হোৱাটছএপ গ্ৰুপ নতুন বাৰ্তাৰ বাৰ্ষিক অধিৱেশন সম্পন্ন। দৰঙৰ দুনী দুনী কৃষ্টি সংঘৰ প্ৰাংগণত হোৱাটছএপ গ্ৰুপ নতুন বাৰ্তাৰ প্ৰথম বাৰ্ষিক অধিৱেশন অনুষ্ঠিত হয়। পুৰুষ মহিলা যুৱক যুৱতীৰে পৰিপূৰ্ণ হৈ পৰা অনুষ্ঠানত সভাপতিত্ব কৰে নৰ্থ ইষ্ট লাইফ টুডেৰ মুখ্য সম্পাদক সাংবাদিক দীপেন ডেকাই। শৈক্ষিক, মানসিক, শাৰীৰিক, বৌদ্ধিক আৰু ভিন্ন খবৰৰ সম্ভাৰেৰে প্ৰচাৰ প্ৰসাৰ কৰাৰ মহৎ চিন্তা চৰ্চাৰে গঠন হোৱা নতুন বাৰ্তা গ্ৰুপৰ অধিৱেশনৰ মুকলি সভাত চিপাঝাৰ সমষ্টিৰ প্ৰাক্তন বিধায়ক বিনন্দ কুমাৰ শইকীয়া, দৰং জিলা পৰিষদৰ সভাপতি ধীৰেণ ডেকা, ডক্টৰ বন্দনা ভৰদ্বাজ, দুনী গাঁও পঞ্চায়তৰ সভাপতি শৈলেন ডেকা, সমাজসেৱক বনমালী শৰ্মা, গীতিকা কাকতি, অৱসৰী বেংক বিষয়া কুহিৰাম চহৰীয়াসহ ভালেমান বিশিষ্ট ব্যক্তিয়ে অংশগ্ৰহণ কৰে। মুকলি সভা উদ্বোধন কৰে অৱসৰী শিক্ষক কুলেন কলিতাই। অগণন ৰাইজৰ সমাগমেৰে অনুষ্ঠিত সভাত সমাজৰ হকে ভিন্ন ক্ষেত্ৰত অৱদান আগবঢ়োৱা ভালেমান বিশিষ্ট সমাজকৰ্মী, কৃষক, সংবাদসেৱী আৰু আত্মসহায়ক গোটক বিপুলভাৱে গামোচা আৰু মানপত্ৰৰে সম্বৰ্ধনা জনোৱা হয়। দিনজোৰা কাৰ্যক্ৰমণিকাৰে অনুষ্ঠিত সভাত ভিন্ন প্ৰান্তৰ ৰাইজে অংশগ্ৰহণ কৰি বাৰ্তা গ্ৰুপৰ অনুষ্ঠান সফল কৰাৰ বাবে ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰে নতুন বাৰ্তা গ্ৰুপৰ এডমিন তৰুণ ডেকা আৰু অসীম ভৰদ্বাজে। আমাৰ মানে হোৱাটছএপ গ্ৰুপৰ নতুন বাৰ্তা হোৱাটছএপ গ্ৰুপৰ আমি টোটেলি 180টা মানে গোটক আমি চিলেক্ট কৰিছিলোঁ আৰু বিশেষভাৱে আমাৰ দুনী অঞ্চলৰ খেতিয়ক আমি দুজনক দিছিলোঁ। আৰু ইয়াৰ আমাৰ যিখিনি পঢ়াৰ মানে মাধ্যমত যিখিনি আমাৰ শিক্ষক আছে, কৃতি শিক্ষক, আমি তেওঁলোক তিনিজন মানে আমি চিলেক্ট কৰিছোঁ নতুন বাৰ্তা হোৱাটছএপৰ পৰা। আৰু যোৱা বছৰ মানে আমাৰ যিটো হায়াৰ ছেকেণ্ডাৰীত পাছ কৰিলে আমাৰ অসমৰ বাবে গৌৰৱ। নতুন বাৰ্তা এটা হোৱাটছএপ গ্ৰুপ হৈ আজিৰ পৰা এবছৰ আগত আমি আমাৰ ৰিংকু ডেকা, মই, অচ্যুতানন্দ ডেকা তেনেকৈ মিলি কিনে আমি এটা হোৱাটছএপ গ্ৰুপ খোলাৰ সিদ্ধান্ত লৈছিলোঁ। বিভিন্ন ধৰণৰ বাৰ্তাবোৰ আমি এটা বাৰ্তা প্ৰেৰণ কৰা এটা মাধ্যম হিচাপে পৰিণত হ'ব, য'ত আমি সমাজত ঘটি থকা বিভিন্ন ধৰণৰ ঘটনা আমি এই গ্ৰুপটোৰ জৰিয়তে প্ৰেৰণ কৰিব পাৰোঁ। সেই উদ্দেশ্যে আমি গ্ৰুপটো খুলিছিলোঁ আৰু এই গ্ৰুপটো আমাৰ নতুন বাৰ্তা ওৱান, নতুন বাৰ্তা টু, নতুন বাৰ্তা থ্ৰী তেনেকৈ আমাৰ এক্টিভ হৈ আছে আৰু তাত যথেষ্ট সংখ্যক হাজাৰতকৈ বেছি মানুহ আমাৰ লগত বৰ্তমান জড়িত হৈছে। এই গ্ৰুপটোৱে বৰ্তমান দৰং জিলাত সক্ৰিয়ভাৱে কাম কৰি আছে আৰু আজি বৰ্তমান অনুষ্ঠানত আমি ইয়াতে সমাজৰ লগত জড়িত বিশিষ্ট কিছুমান ব্যক্তিৰ লগতে 180টা আত্মসহায়ক গোটক আমি ইয়াতে সম্বৰ্ধনা জনোৱাৰ ব্যৱস্থা কৰিছিলোঁ। আৰু চিপাঝাৰৰ পৰা যীশু নন্দন কলিতাৰ প্ৰতিবেদন, নিউজ আছাম 8।